হইতে মুখ্যমন্ত্রীর আইন শৃঙ্খলাজনিত দিনজোড়া বৈঠকৰ পিছদিনাই ড্রাগছৰ বেহা চলাই জালত পৰিল খুদ দুই আৰক্ষী মহানগৰী আইএছবিটি দৰ দাম কৰি থকা অৱস্থাতে এটা হৰবৰাকাৰী হৈতে ধৰা পৰিল দুই আৰক্ষী জোৱান প্ৰথমে হৰবৰাকাৰীটোক ড্রাগছৰ হৈতে কৰায়ত্ব কৰিছিল দুই অভিযুক্ত আৰক্ষী আৰু তাৰ পিছত মুকলাই দিয়াৰ বাবে দুই আৰক্ষী জোৱানে 20 লাখ টকাৰ চুক্তি কৰিছিল ড্রাগছ হৰবৰাকাৰীৰ হৈতে তেনেকুৱাতে ঘটনাস্থলত ক্রাইম ব্রাঞ্চৰ লোক উপস্থিত হয় আৰু জালত পেলাই হৰবৰাকাৰীৰ হৈতে আৰক্ষী জোৱান দুজনৰ তৃতীয় এজন আৰক্ষী জোৱানৰ নাম হৈছে হেমন্ত বৰ্মন তিনিওকে কৰায়ত্ব কৰাৰ লগতে ক্রাইম ব্রাঞ্চে জব্দ কৰিলে কেবা লাখ টকাৰ নিচাযুক্ত নিষিদ্ধ সামগ্ৰী পুনৰ এই মুহূৰ্তত জনাইছো এই সন্দৰ্ভত শীৰ্ষ বিষয়াৰ সৈতে মুখ্যমন্ত্ৰী আইন শৃংখলাজনিত দিনজোৰা বৈঠকৰ পিছদিনাই ড্ৰাগছৰ বেহা চলাই জালত পৰিল খুদ দুই আৰক্ষী আৰু কেনেকৈ জালত পৰিল সেই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক উৎপল হালৈ উৎপল আপোনাৰ ওচৰলৈ আহিছো খুদ আৰক্ষী বিষয়া জালত পৰিছে আৰু তাতকৈ তাত তাৎপৰ্যপূৰ্ণ কথা হৈছে সেই সময়ছোৱাতে তাত ক্ৰাইম ব্ৰাঞ্চৰ লোক উপস্থিত হৈ জালত পেলালে আটাইকে উৎপল আপোনাৰ পৰা আমি অধিক জানিম এই সন্দৰ্ভত হয় তাক পপৰি যি সময়ত অসমৰ মুখ্যমন্ত্ৰীগৰাকী তৎপৰ হৈছে বা অসম মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰত্যেক দিনে আৰক্ষী প্ৰশাসনৰ সৈতে মিটিং কৰিছে সভা কৰিছে নিৰ্দেশ দিয়া হৈছে যে সকলো নিৰ্মূল হ'ব লাগে ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে তেনে সময়তে ড্ৰাগছৰ লগত জড়িত হৈ পৰিছে খোদ আৰক্ষী অৰ্থাৎ খাটি পোচাকধাৰী যি কথা কিন্তু এতিয়া সৰ্বোচ্চ চৰ্চিত হৈছে কিয়নো যদিহে চোৱা যায় যদি আমি যোৱাকালি ঘটনাটোৰ বিষয়ে ক'ব যাওঁ তেতিয়াহ'লে উনুকিয়াব লাগিব মণিপুৰৰ পৰা আই এছ বি টি ৰেলৱেকে যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ সীমান্তৰ এখন যাতায়াত সেৱাৰ বাবে আই এছ বি টি কথা সকলোৱে জানে আই এছ বি টিলৈকে মণিপুৰৰ পৰা চামিম নামৰ এজন লোকে প্ৰায় 20 লাখ অধিক টকা কোটি টকাৰ ড্ৰাগছ সৰবৰাহ কৰিছিলে আৰু ড্ৰাগছখিনি ৰাতিপুৱাৰ ভাগত আই এছ বি টিত প্ৰৱেশ কৰিছিলে প্ৰৱেশ কৰাৰ সময়তে আই এছ বি টি আৰক্ষী চকীৰ যিগৰাকী চালক আছে আৰক্ষীৰ চালক বাহন চলাচল কৰে হেমন্ত বৰ্মন বুলি আমি উল্লেখ কৰিছো আৰু তেওঁ সতীৰ্থ যি হোমগাৰ্ডত কাম কৰে আৰু আন এজন সতীৰ্থ আছে আমি কিছু সময়ৰ পিছত সেই নাম আমি সদৰি কৰিম সেই যুৱজন যুৱকে বাহনখনৰ পৰা ড্ৰাগছখিনি নমাই থকা অৱস্থাত চামিমক হাতলিতে প্ৰথম অৱস্থাত কৰায়ত্ব কৰে আৰু কৰায়ত্ব কৰাৰ পিছত চামিমৰ লগত দৰদাম কৰে আৰু সেই দৰদাম হৈ গৈ 20 লাখ টকা ৰাতিপুৱা প্ৰায় 7 বজাতে বাহনখন প্ৰৱেশ কৰা বুলি আমাৰ হাতত তথ্য কৰিছে মণিপুৰৰ পৰা সৰবৰাহ কৰা হৈছিলে উত্তৰ পূৰ্বাঞ্চলৰ আই এছ বি টি বাছ স্থানলৈকে বাছ যোগে সৰবৰাহ কৰিছিলে চামিম নামৰ যিগৰাকী সৰবৰাহকাৰী আছে আৰু চামিমে সৰবৰাহ কৰি বাহনৰ পৰা নমোৱা সময়তে এই হেমন্ত বৰ্মনে আৰু ক্ষেত্ৰৰ সতীৰ্থ বাহনখন লৈ আহি আই এছ বি যিখন চুমু বাহন আছে চুমু বাহন আনি তাৰপিছত কৰায়ত্ব কৰিছিলে আৰু কৰায়ত্ব কৰি তেখেতক আবদ্ধ কৰিছিলে আবদ্ধ কৰি 20 লাখ টকাৰ দৰদাম হৈছিলে আৰু 20 লাখ টকা দিলে এৰি দিয়ালৈকে গৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত সেই ধনৰাশি কমি কমি সেই 5 লাখলৈকে তেখেতসকলে এটা 50 লিটাৰ 5 লাখ টকা দিলে এৰি দিয়া হ'ব ড্ৰাগছৰ মানুহজনক তেনে সময়তে ক্ৰাইম ব্ৰাঞ্চ আৰু যদি চোৱা যায় গুৱাহাটী মহানগৰীৰ যুটীয়া আৰক্ষী আয়ুক্ত ফায়াৰ অথৰিটিৰ মহন্তকে ধৰি ডি চি পি এ চি পি উচ্চপদস্থ কেইবাগৰাকী বিষয়া আহি হাতেলৈকে গ্ৰেপ্তাৰ কৰে আৰু গ্ৰেপ্তাৰ কৰাৰ পৰৱৰ্তী পৰ্যায়ত গড়চুক আৰক্ষী থানা বাহিৰৰ পৰা কোনো লোককে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই যিহেতু বিৰতিৰ সময় হৈছে উৎপল গতিকে আপোনাক ধন্যবাদ কিন্তু বহুখিনি তথ্য আপুনি ইতিমধ্যে দিলে আৰু পুনৰ কৈছো যে ড্ৰাগছৰ বেহা আৰু বৰ্তমান যিহেতু ড্ৰাগছ বিৰোধী অভিযান চলি আছে তাৰ মাজতে আৰক্ষীৰ লোকেও দৰদাম কৰাৰ সময়ছোৱাত হাতে লোটে আটাই ধৰা পৰে আৰক্ষীৰ জালত পৰে ক্ৰাইম ব্ৰাঞ্চৰ লোক তাত উপস্থিত হয় আৰু উচ্চপদস্থ বিষয়াসকল আৰক্ষী তাত উপস্থিত হয় আটাইকে জালত পেলাবলৈও সক্ষম হয় ধন্যবাদ জনাইছো উৎপল আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰিয়া চিমেণ্ট।